নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক আকৌ স্বাগতম জনাইছো আপোনালোকৰ মৰম চেনেল তথা ভিডিঅটিলৈ বন্ধু বান্ধৱীসকল এই ভিডিঅটোত আজি আমি কথা পাতিম যিটো লক্ষীমপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেল নৰ্থ লক্ষীমপুৰত 180টা পদ মুকলি হৈছিলে তাতে বহুতে ইতিমধ্যে অনলাইন কৰিছে আৰু এতিয়ালৈকে বহুতে অনলাইন কৰিব পৰা নাই সেইসকলৰ এটাই প্ৰব্লেম হৈছে যিসকলে ইয়াত এপ্লাই অনলাইন কৰিব পৰা নাই তেওঁলোকৰ প্ৰব্লেমটো হৈছে ফটো ৰিছাইজ কৰিব পৰা নাই আৰু ছিগনেচাৰটো মিলাব পৰা নাই তো আপোনালোকক মই এই ভিডিঅটোত জনাই দিম কেনেদৰে আপোনালোকৰ ফটোখন ৰিছাইজ কৰিব আৰু আপোনালোকৰ ছিগনেচাৰটো তো এই ভিডিঅটোত সেইখিনিহে মাত্ৰ বুজাই দিম আপোনালোকক ইতিমধ্যে মই বহুতকে অনলাইন কৰি দিছোঁ আৰু ইতিমধ্যে বহুতকে মই ফটো ৰিছাইজ কৰি দিছোঁ তো ইমানখিনি মই কৰিব নোৱাৰোঁ তো আপোনালোকে নিজে পাৰিব এইখিনি কৰিব যিসকলে ইতিমধ্যে মোক ডকুমেণ্টছখিনি পঠাই দিছে তেওঁলোকক মই না কৰা নাই ইতিমধ্যে মই এপ্লাই অনলাইন কৰি দিছোঁ ইতিমধ্যে মই 30টামান মোবাইলতে এপ্লাই কৰি দিলোঁ তাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ যিহেতু মোক বিশ্বাস কৰি আপোনালোকৰ ডকুমেণ্টছ ফটো ছিগনেচাৰ সকলোখিনি পঠাই দিয়াৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ তো এইখন ফৰ্মতে মই এতিয়া ভিজিট হৈ আছোঁ যিখন গভৰ্ণমেণ্ট অফ আসাম লক্ষীমপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেলৰ পৰা অহা এই এপ্লিকেশ্যন ফৰ্মখনত মই এতিয়া ভিজিট আছোঁ তো আমি ইয়াতে চাব গ'লে তলত ইয়াতে লিখা আছে কিমান ফটোৰ চাইজ লাগিব আপোনালোকে চাব পাৰে 35 KB হ'ব লাগিব তাৰপিছত ছিগনেচাৰটো হ'ব লাগিব 30 KB তো তাৰপিছত ইয়াতে লিখা আছে হাইটটো চাব পাৰে আপোনালোকে 250ৰ পৰা 320 হ'ব লাগিব তাৰপিছত ৱেইট এতিয়া চাব পাৰে আপোনালোকে 150ৰ পৰা 220 আছে ফটোখনৰ তো তাৰপিছত চাব বোলে ঠিক একেধৰণতে ছিগনেচাৰটো হ'ব লাগিব 30 KB তাৰপিছত হাইটটো আছে ইয়াতে 100 KB-ৰ পৰা 180 তাৰপিছত ৱেইটটো আছে 150ৰ পৰা 220 তো ইয়াতে আপোনালোকে আপলোড নিশ্চয় কৰিছে নিজৰ ফটোখন আৰু ছিগনেচাৰটো তো ইয়াতে চাওঁ যেতিয়া তলত গৈ আপোনালোকে ছাবমিট কৰি দিব ছাবমিট কৰি দিয়াৰ পিছত এটাই অপশ্যন দেখুৱাব আপোনালোকক ফটো আৰু ছিগনেচাৰৰ চাইজটো এতিয়ালৈকে ৰিছাইজ কৰা হোৱা নাই তো এই ভিডিঅ'টোত মই জনাই দিম তো বন্ধু বান্ধৱীসকল এইটো ধৰি লোৱা আপোনালোকৰে মোবাইল তো ইয়াতে আপোনালোকে এটা এপছ ইনষ্টল কৰিব লাগিব এপছটোৰ নাম হৈছে দেখিছে নিশ্চয় আপোনালোকক মই ওপৰত দেখাই দিছোঁ হাইলাইট কৰি পিছা বুলি আছে আপোনালোকে প্লে ষ্টৰত গৈ চাৰ্চ কৰিব পিছা বুলি মই দেখাই দিছোঁ কেনেদৰে চাৰ্চ কৰিব পিছা প্ৰ' বুলি চাৰ্চ কৰি দিলেও ইয়াত আহি যাব মোৰ অকণমান নেট শ্ল' আছে তেও আপোনালোকক দেখাই দিছোঁ এপছটো কেনেধৰণৰ দেখিছে আপোনালোকে এইটো এপছ এই লগটো আপোনালোকে চাই ল'ব পাৰে এইটো আপোনালোকে ডাউনলোড কৰিব তো মই অলৰেডি এইটো ডাউনলোড কৰি থৈ দিছোঁ মই এতিয়া অপেনত ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ পিছত বন্ধু বান্ধৱীসকল আপোনালোকৰ আগত এনেকুৱা এখন পেজ আহিব তাৰপিছত যিটো তলত দেখিছে আপোনালোকে গেট এ পিকচাৰ বুলি ইয়াতে টিপি দিব টিপি দিয়াৰ পিছত আপোনালোকৰ ফাইলত যিমান আছে ফটো ইয়াতে শ্ব' হ'ব অৰ্থাৎ মোৰ এতিয়া ফাইলটো শ্ব' হৈ আছে হোৱাটছআপ ফাইলত শ্ব' হৈ আছে তো মই এই হোৱাটছআপৰ পৰাই মই এখন ফটো চিলেক্ট কৰিছোঁ যিকোনো তো মই এইখন ফটোৱে চিলেক্ট কৰিছোঁ তাৰপিছত এইখন ফটো ক্ৰপ কৰিব লাগিব প্ৰথমতে আপোনালোকে যিটো তলত দেখিছে ইফেক্ট বুলি আছে বাওঁফালে আপোনালোকে নিশ্চয় দেখিছে ইয়াত মই হাইলাইট কৰি দেখাই দিছোঁ ইয়াতে টিপি দিব লাগিব টিপি দিয়াৰ পিছত তলত আহিব ইয়াত বহুকেইটা অপশ্যন ওলাব তো এইবিলাকত ক্লিক কৰিব নালাগে তলত আহি যিটো ক্ৰপ দেখিছে এই ইয়াত ইয়াতে টিপি দিব টিপি দিয়াৰ পিছত এই ফটোখন যিমান অংশ লাগে আপোনালোকক এইখন কাটি ল'ব তো মই কাটি লৈছোঁ এইখিনি তাৰপিছত যিটো কাটি লোৱাৰ পিছত ওপৰত ৰাইট চিন আছে ইয়াত আপোনালোকক দেখাই দিছোঁ ইয়াতে টিপি দিব টিপি দিয়াৰ পিছত ফটোখন এতিয়া ক্ৰপ হৈ গ'ল এতিয়া ৰিছাইজ কৰিব লাগিব ফটোখন তাৰপিছত আপোনালোকে আকৌ ইফেক্টত টিপি দিব ইফেক্টত টিপি দিয়াৰ পিছত তলত আহিব আকৌ তলত আহি যিটো ক্ৰপৰ তলতে ৰিছাইজ বুলি আছে ইয়াতে টিপি দিব টিপি দিয়াৰ পিছত ইয়াতে অপশ্যন আহিব আপোনালোকে চাব পাৰে ইয়াতে আপোনালোকে এইবিলাক কাটি নিজে বহাই ল'ব লাগিব বন্ধু বান্ধৱীসকল আপোনালোক যিটো প্ৰথমতে মই দেখাই দিলোঁ অফিচিয়েল ৱেবছাইটত গৈ ফটো আৰু ছিগনেচাৰ কিমান KB হোৱাইট ৱেইটখিনি দেখাই দিলোঁ তো সেইমতে আপোনালোকে ইয়াত বহাই দিব লাগিব তো মই বহাই দিছোঁ ঠিক একেধৰণতে এইখিনি মনত ৰাখিব আপোনালোকে মই কি কি ইয়াত বহাম তাৰপিছত আপোনালোকক এই এপছটো ডাউনলোড কৰি ফটো আৰু ছিগনেচাৰটো বনাই ল'ব পাৰিব তো মই এইখিনি কাটি ইয়াতে বহাই আছোঁ ইয়াত কাটি দিছোঁ কাটি দিয়াৰ পিছত আপোনালোকে যিটো ইয়াত টিক মাৰ্ক দেখিছে এইটো অন কৰি দিব অন কৰি দিয়াৰ পিছত আপোনালোকে ফটোখনত লিখি দিব ইয়াতে 200 লিখি দিব
দুশো লিখি দিয়ার পিছত আপনাদের চাব পারে এইফালে অটোমেটিকলি আহি যাব 158 ইয়াতে যেটো ওকে অপশন দেখিছে ইয়াতে টিপি দিব টিপি দিয়ার পিছত চাব পারে ফটোখন এতিয়া হৰু হৈ গল এইখন এতিয়া আপোনালোকে ডাউনলোড কৰিবলৈ হলে আপোনালোকে যেটো এক্সপোর্ট অপশন আছে তলত ইয়াত টিপি দিব টিপি দিয়ার পিছত যেটো প্রথমতে অপশন উলাব বন্ধু বান্ধবী অকল সেভ পিকচার টু অ্যালবাম ইয়াতে টিপি দিব টিপি দিয়ার পিছত এই ফটোখন আপোনালোকৰ ফাইলত ডাউনলোড হব অর্থাৎ সেভ হব তো আপনাদের ফাইলত গিয়ে চেক করব তারপর ঠিক একে ধরনতে আপনার সিগনেচারটাও মই দেখাই আছো সিগনেচারটা ঠিক একে ধরনতে বন্ধু বান্ধবী সকল এই অ্যাপসট লই আহিব তারপর এই ক্রপ করব লাগবে তো প্রথমতে মই ক্রপ করে লইছো তারপর আপনার দেখাই দিল মই কেনেদরে ক্রপ করল প্রথমতে এইখানে মই মিলাই লৈছো যেটো আপোনালোকে সিগনেচার দেখিছে অকমান টেরা হৈ আছে এইটো সিধা করবলে হলে যেটো তলত এইডাল দেখিছে এইটো আপোনালোকে বড়াই দিব মই দিছো বড়াই তো এতিয়া হৈ গল সিধা তারপর মই ইয়াতে রাইট চেনত টিক লগা দিম ঠিক সিগনেচারটো বন্ধু বান্ধবী অকল এতিয়া রিসাইজ করবলে হলে আকৌ যাব লাগিব ইফেক্টত ইফেক্টত গৈ রিসাইজত টিপি দিব রিসাইজত টিপি দিয়ার পিছত ইয়াতে যেটো 628 লেখা আছে ইয়াতে লিখি দিব 150 লিখি দিয়ার পিছত ওকে করে দিব অটোমেটিকলি এই ফটোখন সরু হয়ে যাব অর্থাৎ রিসাইজ হয়ে গেছে এতিয়া যদি এই ফটোখন আপনাদের তাত গিয়ে যদি আপলোড দিয়ে তো আপনার ডাইরেক্ট সাবমিট হয়ে যাব যদিহে আপনার এড্রেসখিনি সঠিকভাবে দিয়ে তো এইখানে আপনাদের যেটা আপলোড দিব তারপর সাবমিট করে দিব তারপর অলরেডি আপনার এপ্লিকেশন ফর্মখন খোল খাব তো এইখন সেভ করবলে হলে ঠিক একে ধরনের এক্সপোর্টত আহিব তলত দেখাই দিছো মই হাইলাইট করে ইয়াতে আছে এক্সপোর্টত টিপি দিয়ার পিছত যেটো প্রথমতে অপশন আছে সেভ পিকচার টু অ্যালবাম ইয়াতে টিপি দিব এই ফটোখন অলরেডি এতিয়া আপোনালোকৰ ফাইলত সেভ হৈ গৈছে তো তো এনেদৰে বন্ধু বান্ধৱী সকল আপোনালোকে যেটো লক্ষীমপুৰ মেডিকেল কলেজ এণ্ড হস্পিটালত 100 অপ্তাচিতা পোট ওলাইছে তাতে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰে আপোনালোকৰ নিজৰ মোবাইল ধৰে তো ভিডিওটো এইখিনি আছিল বন্ধু বান্ধৱী সকল আৰু এই ভিডিওটো বহুতে বুজি পোৱা নাই তো যিসকলে বুজি পোৱা নাই তেওঁলোকক মই অলরেডি হেল্প কৰিম আপোনালোকে এই ভিডিওটোৰ তলত কমেন্ট কৰিব কিবা যদি বন্ধু বান্ধবী সকল আপোনালোকে এই ভিডিওটোত বুজি পোৱা নাই তেতিয়াহলে মই আপোনালোকক হেল্প কৰিম তো এই ভিডিওটোৰ তলত গৈ এটা কমেন্ট কৰিব আপোনালোকে নাপাহৰিব তো আজির ভিডিওটো এইখিনি আছিল বন্ধু বান্ধবী সকল যদিহে ভিডিওটো চাই ভাল পালে তেতিয়াহলে এটা ডাঙৰকৈ লাইক কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু সাবস্ক্রাইব যেতিয়া কৰিব তাৰ পিছত যেটো বেল আইকন ওলাই আহে সেইটো দবাই থৈ অল নটিফিকেশ্যন অন কৰি থৈ দিব তো আজিৰ বাবে এইখিনি আছিল বন্ধু বান্ধবী সকল পুনৰ লগ পোৱা আশাৰে আজিলৈ বাই জয় আই অসম।